প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰূপালী বন গোস্বামী বেজবৰুৱালৈ আকৌ এটা বিয়া নামৰ নতুন ভিডিঅ'ৰ সৈতে। আজিও খুব ধুনীয়া এটা বিয়া নাম আপোনালোকলৈ লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিব নিশ্চয়। যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি থৈ যাবলৈ নেপাহৰিব আৰু মোৰ চেনেলটোও আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। বিয়া নামৰ ভিডিঅ' মই আনিয়ে থাকিম, নতুন নতুন ভিডিঅ' বিয়া নামৰ আপোনালোকে মোৰ চেনেলত পায়েই থাকিব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহ'লে আহকচোন আজিৰ বিয়ানামটো শুনো। একেখন প্লেটতে খাইছিলোঁ লিচু, তাৰে ওপৰত ভাইটিৰ চকু, আজিৰ পৰা ভাইটি নেথাকো লগত, খাওঁতে শোওঁতে পৰিব মনত, মোক আৰু নেদেখা এইখন ঘৰত, আজিৰ পৰা ভাইটি নোপোৱা কাষত, কেতিয়াবা আহিম সুবিধা হ'লে, এসাঁজ ভাত খামহি আলহীৰ দৰে, আলহী স্বৰূপে এসাঁজ ভাত খাম, আলহীৰ দৰে মই মাত লগাই যাম। ভিআইপিৰ চাবি বাইদেৱে দোকানত কৰিছিল বাকী, বাইদেৱে দোকানত কৰিছিল বাকী মাৰি দেউতাই পাৰিছিল গালি, সেই গালি আজি কাক পাৰিব, ৰাতি বাৰ বজাত লোকৰ হৈ যাব, দেউতায়ে ভাবিছিল জীয়াৰী নিজৰ, সদায়ে থাকিব মা দেউতাৰ লগত, এতিয়া বুজিলে জীয়াৰী পৰৰ, সম্প্ৰদান কৰিব হোমৰে কাষত, গোত্ৰ ছিঙিব মন্ত্ৰ মাতি, সম্প্ৰদান কৰিব কুশবন ছিঙি, অগ্নিক সাক্ষী কৰি সম্প্ৰদান দিব, কাইলৈ পুৱা বাইদেউক লোকে লৈ যাব, কাইলৈৰ পৰা হ'ব লোকৰ বোৱাৰী, দেউতাৰ ঘৰৰ হ'ব বাইদেউ আলহী, গাঁৱৰ মাজে মাজে কেঁকুৰিয়ালি, তাতে খেলিছিলোঁ ধূলি ধেমালি, ধেমালিৰ চলেৰে ভাইটিয়ে কয়, মোক এৰি বাইদেউ যাবি নে তই, যাবই যে লাগিব নাৰীৰে জীৱন, পালিবই লাগিব সমাজৰ নিয়ম, মইনা চৰাই পোহানে মইনাৰ মৰম লোৱানে, মইনা চৰাই ডাঙৰ হ'ল সজা ভাঙি উৰি গ'ল,
নে কান্দিবা মা ঐ মইনা চৰাইৰ কথা কৈ হাজাৰ তুমি কান্দিলেও মইনা নাহে ঘৰলৈ ওখ পৰ্বত হিমালয় তোমালোকৰ যুগ্ম জীৱন হও কতি মধুময়। আজিৰ ভিডিঅ'টো ইমানতে সামৰিব খুজিছোঁ। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটোও আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। সদায় মই আপোনালোকলৈ নতুন নতুন বিয়ানামৰ ভিডিঅ' আনি থাকিম। আপোনালোকে মোৰ চেনেলত নতুন নতুন বিয়ানাম শুনি থাকিবলৈ পাব, গতিকে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া আপোনালোকে মই ভিডিঅ' দিয়াৰ লগে লগেই ন'টিফিকেশ্যন পাব। পুনৰ আপোনালোকলৈ বহুত বহুত মৰম জনাই আজিৰ ভিডিঅ'টো ইমানতেই সামৰিছোঁ। আকৌ এটা নতুন বিয়ানামৰ সৈতে, এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাম। তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ।